অসমৰ সৰ্বশক্তিমানজনৰ নিৰেখত চলি আছে অসমৰ আপ। আপৰ পৰা নিলম্বন হোৱাৰ পাছতে বিস্ফোৰক অভিযোগ কমল কুমাৰ মেধিৰ। পিছে কোন এই অসমৰ সৰ্বশক্তিমান? নমস্কাৰ, মই হিৰণময়, আপোনালোকে চাই আছে দ্য অপিনিয়ন। তিনি গগৈক সমালোচনা কৰিবলৈ গৈ আপৰ পৰা নিলম্বন হ'ল আপৰ অসমৰ নেতা তথা প্ৰাক্তন কংগ্ৰেছী, প্ৰাক্তন কৃষক মুক্তিৰ লগতে ৰাইজৰ দলৰ প্ৰাক্তন নেতা কমল কুমাৰ মেধি। উল্লেখযোগ্য যে তিনি গগৈ ক্ৰমে গৌৰৱ গগৈ, লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈয়ে মাত্ৰ এখন ফটো উঠিছিল। সেই ফটোখনৰ পিছতে সমগ্ৰ অসমজুৰি বিজেপি বিৰোধীসকলৰ বাবে আশাৰ ৰেঙনি সৃষ্টি কৰিছিল। পিছে বিজেপিৰ ভিতৰচৰাত ব্যাপকভাৱে হংকাৰ সৃষ্টি কৰিছিল। ইয়াৰ সমান্তৰালভাৱে আপ অসমৰ মাজতো ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। ইয়াৰ পাছতে 2 জুলাইত অনুষ্ঠিত হোৱা এখন সংবাদমেলত কমল কুমাৰ মেধিয়ে কৈছিল যে তিনিগৰাকী গগৈয়ে হাত মিলাইছে একেলগে, মই আজি ভৱিষ্যৎবাণী কৰিছোঁ, এই তিনিগৰাকী গগৈয়ে অহা লোকসভা নিৰ্বাচনত শোচনীয়ভাৱে পৰাস্ত হ'ব। পৰাস্ত হোৱাৰ পাছতে এই তিনি গগৈয়ে হাত দঙাটো দূৰৰে কথা, মাত বোলো নাইকিয়া হ'ব, ইজনে সিজনলৈ দুখ ঠেলি দিব। ইয়াৰ পিছতে সামাজিক মাধ্যমযোগে ব্যাপকভাৱে সমালোচনাৰ সন্মুখীন হ'ব লগা হৈছিল কমল কুমাৰ মেধিৰ লগতে আপ অসমৰ দলটো। বহু লোকে অভিযোগ কৰিছে যে বিজেপিৰ বি টিম আপ নাগপুৰৰ নিৰ্দেশত চলি আছে বুলি অভিযোগ কৰিছে আম আদমীৰ বিৰুদ্ধে। সেই সমালোচনা হৈ থকাৰ মাজতে 4 জুলাইত দলৰ পৰা নিলম্বন কৰিলে কমল কুমাৰ মেধিক। নিলম্বন পত্ৰখনত লিখা অনুসৰি 2 জুলাইত সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত তিনি গগৈ সম্পৰ্কে বিতৰ্কিত আৰু সাম্প্ৰদায়িক মন্তব্য দিছিল। এই বিষয়ক লৈ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভাত ক্ষমা খুজিছিল কমল কুমাৰ মেধিয়ে। তাৰ পাছত পুনৰ দলৰ নীতিৰ বিৰুদ্ধে গৈ সামাজিক মাধ্যমত লিখাৰ অভিযোগ কমল কুমাৰ মেধিৰ বিৰুদ্ধে। সেইবাবে নিলম্বন কৰিলে কমল কুমাৰ মেধি। আপৰ পৰা নিলম্বিত হোৱাৰ পাছতে আপৰ নেতা ভৱেন চৌধুৰীৰ বিৰুদ্ধে আনিছে কমল কুমাৰ মেধিয়ে এক বিস্ফোৰক অভিযোগ। আপ অসমৰ প্ৰতি ক্ষোভ প্ৰকাশ কৰি কমল কুমাৰ মেধিয়ে সামাজিক মাধ্যমত লিখিছে, ধন্যবাদ আম আদমী পাৰ্টি অসম, গগৈ মানে অসমীয়া জাতি বুলি বুজিলে যেতিয়া কেৱল গগৈক লৈয়ে পাৰ্টিটো আগবঢ়াওক, অসমৰ বাকী জাতি জনগোষ্ঠীয়ে আপোনালোকক আদৰিবলৈ ৰৈ আছে, চৰকাৰ হ'বই খাটাং। ভৱেন চৌধুৰী ডাঙৰীয়া, মোক কোনো ধৰণৰ চৌকজো নিদিলে দেখোন, এবাৰো মোৰ লগত কথাও নাপাতিলে, কোনো অনুশাসন কমিটিও নবহিলে, আনকি নিলম্বনৰ জাননীও মোলৈ নপঠিয়ালে, মই বেলেগৰ ফেচবুক ৱালতহে পালোঁ। এয়া অসমৰ সৰ্বশক্তিমান জনাৰ নিৰ্দেশত যে হৈছে সেয়া মইতো ভালদৰে বুজি পাওঁ। পাৰ্টিটো চিধা চিধিকৈ মাৰ্চ কৰি নিদি কিয়, ভাল পাৰ্টি চলাইছে আপুনি, আপুনি মুখ্যমন্ত্ৰী হোৱাটো খাটাং, আগতীয়া অভিনন্দন। পিছে কোন এই অসমৰ সৰ্বশক্তিমান? আপুনি মই ভবাৰ দৰেই নাম নকলেও অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশতে চলাৰ অভিযোগ কৰিছে কমল কুমাৰ মেধিয়ে। সেই সন্দেহ অসমৰ ৰাইজে ইতিমধ্যেই কৰিয়ে আছে। ইয়াৰ পাছতে দলটোৰ ৰাজ্যিক উপসভাপতিৰ দৰে এটা গুৰুত্বপূৰ্ণ পদত থকাৰ এজনে যেতিয়া কৈ দিলে, তাৰ পাছত অসমৰ ৰাইজে বুজিবলৈ আৰু বিশেষ বাকী নাথাকিল। আপ যে বিজেপিৰ বি টিম, ইমানখিনি কথা স্পষ্ট হোৱাৰ পাছত অসমৰ ৰাইজে আপক এতিয়া কেনেদৰে আঁকোৱালি ল'ব, সেইটোহে হ'ব লক্ষণীয় বিষয়।